গুৱাহাটী আয়োজিত এছিয়াৰ সৰ্ববৃহৎ নাট মহোৎসৱত জিলিকি উঠিব চিফুং দ্য আৰ্টিষ্টৰ ঠেংফাখৰি। 16 জুলাইৰ পৰা ভাৰতৰ 5খন প্ৰধান মহানগৰত আৰম্ভ হৈছে এছিয়াৰ সৰ্ববৃহৎ নাট মহোৎসৱ ভাৰত ৰংগ মহোৎসৱ ওৰফে ভাৰংগম। ভাৰতৰ স্বাধীনতাৰ 75 বছৰ উদযাপন উপলক্ষে এইবাৰ নাট মহোৎসৱৰ বিষয় দেশৰ স্বাধীনতা আৰু স্বাধীনতাত অংশ লোৱা বীৰ সেনানীসকল। অসমৰ বাবে আৰু অসমৰ বড়ো সমাজৰ বাবে সুখবৰ যে এই বৃহৎ নাট মহোৎসৱত জিলিকি উঠিব বড়ো মহিয়সী নাৰী ঠেংফাখৰিৰ জীৱন আধাৰিত নাট ঠেংফাখৰি। ইতিহাসৰ পাতৰ পৰা হেৰাই যোৱা ভাৰতৰ প্ৰথম মহিলা ৰেভিনিউ কালেক্টৰ ঠেংফাখৰিৰ জীৱন আধাৰিত নাটখন নিবেদন কৰিছে পূৰ্বৰ বাক্সা জিলা আৰু নলবাৰীত অৱস্থিত নাট্যগোষ্ঠী চিফুং দ্য আৰ্টিষ্টে। সমগ্ৰ পৃথিৱীৰ প্ৰায় 800খন নাটকৰ মাজৰ পৰা নিৰ্বাচিত হৈছে নাটকখন। প্ৰণৱ কুমাৰ বৰ্মনৰ ৰচনা আৰু পৰিসৰণীয়াৰ পৰিচালনাত নাটখন বড়ো আৰু অসমীয়া ভাষাত ভুৱনেশ্বৰত অহা 22 জুলাইত মঞ্চস্থ হ'ব। চিফুং দ্য আৰ্টিষ্টৰ নিজস্ব শিল্পীসকলে অভিনয় কৰা নাটখন সংগীতেৰে সজাইছে মুক্তি মুহূৰ্ত আৰু পোহৰ নিৰ্দেশনা ডিম্পল দাসৰ। ইতিমধ্যে পূৰ্বোত্তৰ নাট মহোৎসৱকে ধৰি বিভিন্ন মঞ্চত মঞ্চস্থ হোৱা নাটখন ভাৰংগমলৈ নিৰ্বাচিত হোৱাত বাক্সা, তামোলপুৰ আৰু নলবাৰী জিলাৰ আনন্দৰ লহৰ উঠিছে। UPPLৰ বিধায়ক জলেন দৈমাৰী, সেৰজা ৰাজা, ডক্টৰ ফুকন বসুমতাৰী, আছুৰ সম্পাদক দুলজিৎ দাস, পূব নলবাৰী যুৱ সমাজ, AJYCP, নলবাৰী জিলা সমিতি, সেউজী সেউজী সন্ধান টীম পাগলাদিয়াকে ধৰি অনেক ব্যক্তি প্ৰতিষ্ঠানে অভিনন্দন জনাইছে। চিফুং দ্য আৰ্টিষ্টৰ নিবেদন ঠেংফাখৰি ভাৰতবৰ্ষৰ প্ৰথমগৰাকী চিফুং দ্য আৰ্টিষ্টৰ নিবেদন ঠেংফাখৰি ভাৰতবৰ্ষৰ প্ৰথমগৰাকী মহিলা ৰেভিনিউ কালেক্টৰ বড়ো নাৰী মহিয়সী বড়ো নাৰী ঠেংফাখৰিৰ জীৱন আধাৰিত এই নাটকখন ইতিমধ্যে
ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ ভাৰত ৰংগ মহোৎসৱলৈ নিৰ্বাচিত হৈছে এইবাৰ। তাৰ পূৰ্বেও এন এছ ডিৰ পূৰ্বোত্তৰ নাট্য মহোৎসৱ আৰু গুৱাহাটী নলবাৰী বিভিন্ন ঠাইত এই নাটকখন মঞ্চস্থ হৈছে। এইবাৰ ভুৱনেশ্বৰ কেন্দ্ৰত এই নাটকখন প্ৰদৰ্শিত হ'ব 22 জুলাই তাৰিখে। ইতিমধ্যে আমাৰ পূৰ্ণ ৰিহাৰ্চেল চলি আছে পৰিহৰণীয়াৰ পৰিচালনা, আৰু আমাৰ সকলো চিপুংদা আৰ্টিষ্টৰ সদস্যসকলে পূৰ্ণোদ্যমে এই আখৰাত অংশগ্ৰহণ কৰি আছে। আশা কৰিছোঁ ৰাইজৰ আশীৰ্বাদত আমি অসমৰ এক হেৰাই যাব ধৰা চৰিত্ৰ আৰু ইতিহাসৰ এখিলা সোণালী পাত ঠেংফাক্ৰীৰ জীৱনক ভাৰতবৰ্ষৰ ৰাইজৰ আগত দাঙি ধৰিবলৈ সক্ষম হ'ম। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ নেক্সট।